ନମସ୍କାର ଦର୍ଶକ ବନ୍ଧୁ ଗ୍ରୀଷ୍ମ ଋତୁ ନିଜେ ଆସିବା ସହ ଅନେକ ରୋଗ ନିଜ ସହ ନେଇ ଆସିଥାଏ ଅତ୍ୟଧିକ ଖରା ଯୋଗୁଁ ଶରୀରରେ ଅନେକ ପ୍ରକାରର ରୋଗ ଦେଖା ଦେଇଥାଏ ଶରୀରରେ ଚର୍ମ ରୋଗ ପାଚନ କ୍ରିୟାଜନିତ ରୋଗ ଆଖି ସମସ୍ୟା ପରି ଅନେକ ସମସ୍ୟା ଦେଖିବାକୁ ମିଳିଥାଏ ଯଦି ଗ୍ରୀଷ୍ମ ଋତୁରେ ଆପଣ ସତର୍କ ନ ରୁହନ୍ତି ତେବେ ଏହା ଆପଣଙ୍କ ଶରୀରକୁ ନଷ୍ଟ କରିପାରେ ତେବେ ଆଜି ଆମେ ଜାଣିବା ଗ୍ରୀଷ୍ମ ଋତୁରେ କେଉଁ କେଉଁ ৰোগণ ভাৱেৰে হৈ থাকে অ আমি কেমিতি এতিয়া বঞ্চি পাৰিবা দৰ্শক বন্ধু যা গুৰুত্বপূৰ্ণ কথা আছোঁ যে প্ৰথমে ফুড পইজনিং খৰা দিনৰে শৰীৰ চবুঠাৰ অধিক পেট খাৰপ হৈ ফুড পইজনিং প্রায়ত খাদ্য পাপি থাকে অত্যধিক গরম ও গুড়ুগুড়ি যোগ ব্যাকটে অতি শীঘ্র তয়ারি হয়ে যায় ও এহা খাদ্য নষ্ট করে দিয়ে যা ফলে শরীরে পেট কাটাই বা হওয়া ও শরীর দূর্বল লাগবে ভি লক্ষণ দেখা দি যা কেবে শরীর বিপদ সৃষ্টি করে থাকে কেউ বঞ্চা মাংস জাতীয় খাদ্য খাই কমাইকু পাৰিব ৰাস্তা কড়েৰে হওক খাদ্য কোনো বন্দ কৰিব পাৰিব দ্বিতীয় টি হিচাপ ডিহাইড্ৰেচন শৰীৰৰে পানীৰ মাত্ৰা কমি গলে শৰীৰৰে ডিহাইড্ৰেছন হৈ থাকে এয়া লাগু থীৰ খৰা দিনত শৰীৰৰ ঝাাল বহুত বহি থাকে ফলৰে শৰীৰ জলীয় অংশ কমি যাই পাৰে ফলৰে শৰীৰ কাম কৰি পাৰে নাই তাৰপৰা হেঁচা হিট ষ্ট্ৰোক বা অংশুঘাত অধিক সময় পৰ্যন্ত যদি আপোনাৰ খৰাৰে ৰহেঁতে তেবাৰ আপোনাক অংশুঘাত হোৱাৰ সমস্যা ৰচি ৰোগ এয়া সাধাৰণ ভাৱে নি কিন্তু যদি সঠিক সময়তে চিকিৎসা ন করা যায় এহা জীবন এঞ্চায়ে শরীর কু হাইড্রেট রাখত খাইব পিবা উপরে রাখত পাচুর পিও তু খরার যেপর অধিক সময় নোহ প্রত্যান দেওয়া দরকার আহ গোটি রোগ হচ্ছে ছোট পিলাঙ্কর থ্রোট ইনফেকশন সাধারণ ভাবে খরা দিনে এ রোগর ব্যাকটে ছোট পিলাঙ্কাক করে থাকে ফলে জর তী দরজ যেপর রোগ দেখা দিয়ে থাকে এই ঋতুে সাধারণ আছে রোগ হয়ে থাকে তা হচ্ছে চিকেন পকস এর শরীরে কুন্ড হয়ে ফায়ে জ্বর হুয়ে মুন্ডবিধা হুয়েপরি কোণী চিকিৎসা না এমান শিশু এর ভ্যাকসিন নেওয়া পড়ব আছে রোগ হচ্ছে পেট গৰম হোৱা হেলে কাশ হু জ্বৰ হুৰে তণ্টি পাতি চাৰা ধৰাংগৰ ঘাঁ ভৰি শৰী দূৰ্বল হৈ যায় খৰাদিন অধিক টাইফইড হৈ টাইফইড জল জাতীয় ৰোগ খৰা খাই পি এই ৰোগ হৈ থাকে মুন্ধা ভোক ন লাগিব বহু জোৰে জ্বৰ দেহ কুণ্ডেই হোৱা লক্ষণ দেখা দি থাকে ইয়াৰ ঔষধ খাইপৰা অধিক ৰূপ চুটি ঝৰি যায় বুলি কোৱা যায় স্বচ্ছ খাই আৰু পিনে দাব দৰকাৰিটো ফুটেই পি দৰকাৰ আগ হ'ল সন্বৰ্ণ এতিয়া চৰ্মৰ কোচিকা মৰি যায় ফলৰে না ৰং পি শৰীৰে কষ্ট হৈ থাকে অত্যাধিক খৰাৰু বঞ্চ শৰীৰৰ ৰং পৰিৱৰ্তন কৰি দব শৰীৰৰে এই দিনৰে ঘিমিৰি হৈ যায় শৰীৰৰ যোন ঢাংকি হৈ থাকে সেই স্থানলৈ ঘিমিৰি হৈ থাকে অ প্ৰবল কুণ্ডেই হৈ থাকে ତେବେ ଆଉ ଗୋଟିଏ କଥା ଗତବର୍ଷ ଏହି ସମୟରେ କରୋନା ହୋଇଥିଲା ଏବଂ କରୋନା ଯୋଗୁଁ ଅନେକ ସମସ୍ୟା ଦେଖିବାକୁ ମିଳିଥିଲା କରୋନା ଧୀରେ ଧୀରେ ବଢ଼ୁଥିଲା ଅଧିକ ସଂକ୍ରାମକ ହୋଇଥିଲା ଓ ଅନେକ ଲୋକ ମୃତ୍ୟୁବରଣ କରୁଥିଲେ ତେବେ ସୁରକ୍ଷିତ ରୁହନ୍ତୁ ଖରାଦିନରେ ସଫାସୁତୁରା ରହିବା ଖାଇବା ପିଇବା ଉପରେ ଧ୍ୟାନ ଦେଲେ କୌଣସି ଅସୁବିଧା ହେବ ନାହିଁ